এনেই অলপ বজালো টাইম পাছ কৰিলো, যোনটো যোৱাকালি দ্বীপৰ পৰা খুজি আনিছো, যোৱাকালি দি গৈছে, আজি মোটামুটি 14 বছৰ পিছত ঢোল বজালো, হাত বিষাই গৈছে, ৰঙা পৰি গৈছে, দিনত অলপ বজাইছো আৰু এতিয়া অলপ বজালো জাষ্ট, আৰু ঢোলটো আনিছো কিবা এটা কৰিম বুলি ভাবিছো আপোনালোকৰ কাৰণে, ইউটিউবৰ কাৰণে কিবা এটা কৰিম বুলি ভাবিছো, এটা সৰুকৈ ভিডিঅ' বনাম বুলি ভাবিছো, কিন্তু নাজানো বনাব পাৰোনে নাই, জাষ্ট মই ষ্টাৰ্টহে কৰিছো, আজিৰ পৰাটো কেইদিনমান সময় লাগিব হয়তো ভিডিঅ'টো পাওঁতে, আপোনালোকে তথাপিও চেষ্টা কৰিম, দিব পাৰিনে নাই নাজানো, জাষ্ট চেষ্টা কৰি আছো, যদি দিব পাৰোঁ আপোনালোকে পাবই। ঠিক আছে, হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল, মই ধনজিত আৰু আপোনালোকৰ চেনেল ডিজিটেল ফেভৰিট। বন্ধুসকল, আজি হৈছে এপ্ৰিলৰ 29 তাৰিখ আৰু আজি হৈছে বুধবাৰ, বুধবাৰ এতিয়াও আমাৰ গোটেই ভাৰতবৰ্ষ বা গোটেই বিশ্বই বন্ধ হৈ লকডাউন চলি আছে গোটেই বিশ্বতে, তো মেক্সিমাম দেশতে হৈ আছে, তো আপোনালোকেও ঘৰত থাকক, সকলে থাকক, ভালে থাকক, ছেফ থাকক। আমাৰ অসমত কিছুদিন ইমান ভালে আছিলে, আমাৰ অসমত নতুনকৈ কেছ হোৱা নাছিলে, কিন্তু যোৱাকালি আকৌ দুটা হ'ল আৰু দুটা কেছ বাঢ়িলে যোৱাকালি, আৰু এটা আমাৰ ডিষ্ট্ৰিক্টত বঙাইগাঁৱতে হৈ গ'ল, এটা কেছ ওলালে যোৱাকালি, ফাৰ্ষ্ট কেছ এইটো আমাৰ বঙাইগাঁৱত COVID-19 পজিটিভ, তো এইটো এটা ওলালে। তাৰপিছত যিয়ে নহওক, এতিয়া লকডাউনটো শেষ হয়নে নহয় নাজানো বাৰু, ইমান 3 তাৰিখে শেষ হ'বনে নহয় নাজানো, কিন্তু অসমত নোলালেও বাহিৰত, অসমৰ বাহিৰত ভাৰতৰ অইন ৰাজ্যবিলাকত COVID-19 খুব বেয়াকৈ মানে কি কয় ধৰিছে, যিবিলাকত আচলতে ডেইলি এইকেইদিন আপোনালোকে যদি চাই ডেইলি আমাৰ ভাৰতত 1400-1500 তেনেকৈ COVID-19 পজিটিভ কেছ ওলাই আছে, আৰু যিটো আচলতে খুব চিন্তা কৰিবলগীয়া বিষয় হৈছে, আৰু লকডাউনটো আমাৰ লকডাউনৰ ফলত আমাৰ বিভিন্ন সমস্যাৰ সৃষ্টি হৈছে, সেইটো নুই কৰিব নোৱাৰি, কিন্তু এনেকৈ যিমান ওলাই আছে কেছবিলাক, আৰু এতিয়া শুনিছোঁ নতুন নতুনকৈ এতিয়া যিবিলাক কেছ ওলাই আছে সেইবিলাকৰ কোনো লক্ষণ দেখা নিদিয়াকৈ তেওঁলোক পজিটিভ হৈ আছে, গতিকে এইটো বিৰাট চিন্তা কৰিবলগীয়া কথা হৈছে, আৰু এনেকৈ যদি ডেইলি 1400-1500 ওলাই থাকে আৰু তাৰপিছত যদি লকডাউন খুলি দিয়া হয় তেতিয়াহ'লে হয়তো একদম আমাৰ দেশ একদম চুইচাই হৈ যাব, ধোৱা হৈ যাব চাৰিওপিনে কেৱল, তো বিৰাট চিন্তা কৰিবলগীয়া বিষয় হৈ পৰিছে, আৰু আপোনালোকে ঘৰৰ পৰা নোলাব, ময়ো ওলাওঁ মাজে মাজে কিবা কিবি কামত ওলাব লগা হৈ যায়, আপোনালোকে পাৰিলে ঘৰতে থাকিব, ময়ো ঘৰতে থকাৰ চেষ্টা কৰিম, তো এতিয়া আমি ভিডিঅ'টো অলপ আৰম্ভ কৰোঁ, এনেই অলপ কথা পাতোঁ। আজি আৰু এটা বেয়া খবৰ শুনিলোঁ, আজি বলিউডৰ জনপ্ৰিয় অভিনেতা ইৰফান খানৰ মৃত্যু হয়, গতিকে তেখেতৰ মৃত্যুত খুবেই দুখ পাইছোঁ, এজন অতি মানে কি কয় টেলেণ্টেড এক্টৰ অভিনেতা আজি আমাৰ মাজৰ পৰা হেৰাই গ'ল চিৰদিনৰ কাৰণে, খুব কম বয়সতে গ'ল, তেওঁৰ অভিনয়ে সঁচাকৈ আমাক সকলোকে খুবেই কি কৰিছিলে, গতিকে খুবেই দুখ পাইছোঁ, বেয়া লাগিছে তেওঁৰ মৃত্যুত, আপোনালোকৰো চাগে লাগিছে, আপোনালোকে এনেকুৱা ভাৰতত চাগে এনেকুৱা এজন মানুহ নোলাব যিয়ে তেওঁৰ এক্টিং বেয়া পায় চাই, উপায়নে ভগৱানৰ যি খেলা লীলা তাত আমাৰ একো হাত নাই, তেখেতৰ আত্মাই যাতে সৎগতি লাভ কৰে তাৰে কামনা কৰিছোঁ ওপৰৱালাৰ ওচৰত, আৰু তেখেত যাতে ভাল ঠাইত থাকে, য'তে নাথাকক কিয় সুখত থাকক শান্তিত থাকক তাৰে কামনা কৰিছোঁ। বন্ধুসকল, এতিয়া সময় হৈছে আবেলি 5:30 বাজিছে চাগে, 5:30 বাজিছে, তো এতিয়া অঞ্জলি নাই, ধুনু নাই, তেওঁলোক গৈছে ওচৰতে খুৰাহঁতৰ ঘৰত গৈছে, তাতে থাকিব, যোৱাকালি গৈছে, অহা নাই, তাতে আছে, আজিও থাকিব, অহাকালিহে আহিব, তো এতিয়া মোৰ অলপ ভোক লাগিছে, তো অলপ মেগি বনাওঁ, মেগি খাওঁ। আমাৰ ঘৰৰ নতুন সদস্য মেগী খালোঁ, বনালোঁ খালোঁ আহিলোঁ, এতিয়া অকণমান কথা পাতোঁ আৰু আজি ভিডিঅ'টো শেষ কৰোঁ।
বেছি দীঘলীয়া নকৰোঁ, বেছি দেখাবলগীয়া একো নাই, কোৱাৰেণ্টাইন, ঘৰতে আছোঁ, গতিকে কি দেখাম, ঘৰৰ কাম কৰিছোঁ, কিবা কৰিছোঁ, এনে আছোঁ, শুইছোঁ, চিনেমা চাইছোঁ, কি কৰিছোঁ, এইকেইদিন কাম নাই, মাজতে কেইদিনমান অলপ ব্যস্ত হৈ পৰিছিলোঁ বিভিন্ন ঘৰুৱা সমস্যাৰ কাৰণে, এটা বিশেষ সমস্যা হৈ আছে আমাৰ ঘৰত, তাৰ কাৰণে অলপ ব্যস্ত হৈ আছিলোঁ, কিন্তু একো নাই, তাৰ মাজতেও অলপ কৰিছোঁ। তো মই দুটামান কথা ক'ব বিচাৰিছোঁ আপোনাক, মই কেইজনমান অসমৰ বিখ্যাত বিখ্যাত ইউটিউবাৰ, মই তেওঁলোকৰ নামবিলাক নকওঁ বাৰু, বিখ্যাত ইউটিউবাৰ মানে তেওঁলোক ৰষ্টাৰ হয়, আচলতে ৰষ্ট কৰে, ৰষ্ট ভিডিঅ' বনায়, তেওঁলোকৰ কথা কৈছোঁ। তেওঁলোকে ভিডিঅ'বিলাকত ইমান লেতেৰা লেতেৰা শব্দ ইউজ কৰি থাম্বনেইল বনায়, যিটো আচলতে খুবেই লজ্জাজনক আমাৰ কাৰণে, আমি চাব নোৱাৰোঁ, আমি পৰিয়াল থকা মানুহ, তাৰপিছত আমাৰ ল'ৰা ছোৱালী আছে, উঠি অহা প্ৰজন্ম, আমাৰ নহয় বেছিভাগ মানুহৰ ল'ৰা ছোৱালী চবেই ইউটিউবটো ব্যৱহাৰ কৰে, গতিকে ইউটিউবত ইমান লেতেৰা লেতেৰা অসমীয়া শব্দ ব্যৱহাৰ কৰি ইউটিউবৰ থাম্বনেইলটো নবনালেও আপোনালোকৰ ভিডিঅ' চলিব, আপোনালোকে এনেও বহুত পপুলাৰ, আপোনালোকৰ ছাবস্ক্ৰাইবাৰ ইমান বেছি আছে, ইমান কি আছে, গতিকে আপোনালোকৰ ভিডিঅ' চলিবই, গতিকে ভিউজ পোৱাৰ আশাত ইমান লেতেৰা লেতেৰা শব্দ ব্যৱহাৰ নকৰিব আপোনালোকে, যিটো আচলতে খুবেই লজ্জাজনক, আমি খুব লাজ পাওঁ পৰিয়ালৰ ওচৰত, কিহৰ ওচৰত। তো এই ভিডিঅ'বিলাক যে এতিয়া আজি আপলোড কৰিছে বা এইকেইদিনত আপলোড কৰিছে তেনেকুৱা নহয়, ভিডিঅ'বিলাক আগতে আপলোড কৰা, আপোনালোকে জানে মই লেট লতিফ, মই লেটকৈ পাওঁ, দেৰিকৈ পাওঁ, গতিকে এতিয়া মই আজি এইকেইদিন পাই আছোঁ, তো মই খুব লাজ পাওঁ সেইবিলাক, মই লাজ পাইছোঁ, মই ইউটিউবাৰ নহয়, কিন্তু মই ইউটিউবত ভিডিঅ' দিওঁ, কিন্তু মই আপোনালোকৰ দৰে বিখ্যাত নহয়, মোৰ কথাখিনি যদি আপোনালোকৰ কাণত পৰিছে তেনেহ'লে আপোনালোকে অলপ কথাটো চিন্তা কৰি চাব কি কৈছোঁ, কাৰণ উঠি অহা প্ৰজন্মই আপোনালোকৰ ভিডিঅ' দেখিছে, আপোনালোকৰ থাম্বনেইল চাই আপোনালোকৰ কিহত আকৃষ্ট হয়, এনেকুৱা ধৰণৰ লেতেৰা লেতেৰা শব্দ দেখা পায়, দেখা পালে ল'ৰা ছোৱালীবিলাক আকৃষ্ট হয় আচলতে তেনেকুৱা ভিডিঅ' চোৱাটো, আৰু সেইটোৱে আচলতে সমাজত এটা শুভ বাৰ্তা কঢ়িয়াই নানে, সেইটোৱে এটা নিগেটিভ, ল'ৰা ছোৱালীবিলাক নিগেটিভ পথলৈ লৈ যায়, কথাটো আপোনালোকে চিন্তা কৰি চাব, আপোনালোক মোতকৈ বহুত বেছি জ্ঞানী, গতিকে আপোনালোকে ভিডিঅ' বনাইছে যিহেতু আপোনালোকে বহুত বেছি জ্ঞানী, জ্ঞানী যদিও এখন মূৰ্খৰ ফালৰ পৰা এটা অনুৰোধ, এনেকুৱা ধৰণৰ থাম্বনেইল নবনাব, আপোনালোকে তেনেকুৱা লেতেৰা থাম্বনেইল নবনালেও আপোনালোকৰ ভিডিঅ' চলিব, কাৰণ আপোনালোক ইতিমধ্যে বহুত বহুত ছাবস্ক্ৰাইবাৰ মালিক, আপোনালোকৰ চেনেলত বহুত বহুত ছাবস্ক্ৰাইবাৰ আছে, গতিকে ইমান লেতেৰা ভিডিঅ' বনোৱাৰ একো প্ৰয়োজন নাই, মানে লেতেৰা থাম্বনেইল বনোৱাৰ একো প্ৰয়োজন নাই, কথাখিনি ক'লোঁ। দিছ ইজ কি নাজানো, আমি লাটা পকা কওঁ ভাল ভাষাত, কি কয় নাজানো, ভাজিলোঁ অলপ টেষ্টি, ফাৰ্ষ্ট টাইম খাইছোঁ জীৱনত, ভাল লাগিছে, নামটো পাইছোঁ এৰি পলু, খাইছোঁ ফাৰ্ষ্ট টাইম, ভাল লাগিছে খাই। তো বন্ধুসকল, আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ইমানতে সামৰিছোঁ, কেনেকুৱা পাইছে জনাব, ভাল পোৱা নাই চাগে, যদি ভাল পোৱা নাই লাইক কৰিব, যদি ভাল পাইছে লাইক, যদি ভাল পোৱা নাই ডিছলাইক কৰিব, আৰু যদি ভাল পাইছে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব, কিবা যদি বেয়া লাগিছে তথাপিও কমেণ্ট কৰি জনাব, যদি ভাল লাগিছে তথাপিও কমেণ্ট কৰি জনাব, বেয়া লাগিলে গালি দিব মন গ'লে গালি দিব, একো ক'ব লগা নাই। আৰু যিসকল নতুনকৈ আহিছে মোৰ চেনেলত আজি ফাৰ্ষ্ট টাইম এইটো ভিডিঅ'ৰ জৰিয়তে, তেওঁলোকক অনুৰোধ, যদি আপোনালোকে ভাবে মোৰ পৰা নতুন নতুন কিবা নতুনত্ব পোৱাৰ আশা থাকে, ভাবে নতুনত্ব পাম বুলি, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগৰ ঘণ্টিটো বজাই দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে অতি সোনকালে পায়। তেতিয়াহ'লে আজিলৈ ইমানতে আমাৰ, ধন্যবাদ, জয় অসম, শুভৰাত্ৰি।